नमस्कार बंधु सकल पलाजिति मिक्स यूट्यूब चेनेल स्वागत जानसो बंधु सकल आपोनालोके जदि नेशनल स्कॉलरशिप 2019 आरो 20 बर्षर बाबे एप्लाई करिसिल वेरिफाई काम हो गई इतिम्य और तार स्कॉलरशिप तो टकाखिनि बैंक अकाउंट सुमाबले बाकी आसिल बैंक अकाउंट प्रोसेसिंग आपोनालोके जदि स्टेटस तो चेक करे तेतिया आपोनालोके प्रोसेसिंग देखाय आसिल बैंक अकाउंट सुमाबले तारपिछत बंधु सकल आपोनालोके जदि एतिया आपोनालोके चेक करे आपोनालोके जदि এতিয়া এই নেশ্যনেল স্কলারশিপ পোর্টেলত আহি পেলাই আপোনালোকে ওয়েবসাইটটোত আহি আপোনালোকে যদি এতিয়া স্টেটাসটো চেক করে তেতিয়া হলে আপোনালোকে এনেদরে দেখা পাব যে পেমেন্ট ফাইল রিজেক্টেড এজেন্সি বুলি আপোনালোকে এনেদরে দেখা পাব এতিয়া আপোনালোকে হঠাৎ কিয় এনেদরে দেখাইছে যে রিজেক্ট কৰিছে বুলি আপোনালোকৰ সেই পেমেন্ট ব্যাংকত সোমাবলৈ বাকি থকা অৱস্থাত এনেদরে কিয় দেখাইছে যে রিজেক্ট पेमेंट तो रिजेक्ट करा हुई सिल किंतु आपने लगे ये सम्पर्क अपना टका तो लाभ सक्षम हमगे ना अपने टका तो लाभ ना लाभ क्यों एने अपने देखा से सको कथा आज आम भिडिओ जरिए अपना जाना दी जत्न करम आपलोर भिडिओ तो शेष लेकिन चाय जाओ आज आपलोर टका तो पा ना सको कथा जान पार जो भिडिओ चाय भल पाए प्लीज लाइक कमेन्ट कर और सको बंधु बान्धव शेयर कर दी जो आम चेनेल आनी प्रथम आमार चेनेल सबसक्राइब कर बेल आइक प्रेस कर अल कर लब তেতিয়া আহক আজি সকলো কথা জানি লওঁ বন্ধুসকল আপোনালোকে মই এই যেটো দেখাই আছোঁ এই যেটো পেজ মই দেখাই আছোঁ আপোনালোকে এই ৱেবছাইটটোত আহি পেলাই আপোনালোকে এই পেজটো আহি পেলাই ওপৰত দেখাই আছে আপোনালোকে দেখা পাই আছে নেশ্যন স্কলাৰশ্বিপ গভ ডট ইন বুলি আপোনালোকে যেতিয়া ক্ৰমত চাৰ্চ কৰি দিব বা গুগলত চাৰ্চ কৰি দিব আপোনালোকে এই পেজটোলৈ ডাইৰেক্ট গুচি আহিব আৰু আপুনি ইয়াতে আহি পেলাই ষ্টেটাছ চেক কৰিব পাৰিব আপোনালোকে ষ্টেটাছটো চেক কৰিব মই এজন ব্যক্তিৰ ষ্টেটাছ চেক কৰিছিলোঁ যিজনৰ ৰিজেক্ট দেখাইছিল কিন্তু তাৰপিছত আপোনাৰ কি হ'ল এই ব্যক্তিজনৰ ষ্টেটাছটো চাওক বন্ধুসকল মই এজন ব্যক্তিৰ ষ্টেটাছ চেক কৰিছিলোঁ তেওঁ ষ্টেটাছটো প্ৰথমতে ইয়াত দেখা পাই আছে আপোনালোকে পেমেণ্ট ফাইল ৰিজেক্টেড বাই এজেন্সি এনেদৰে দেখাইছিল কিন্তু তাৰপিছত অলপ দিনৰ পাছতে তেওঁ পেমেণ্ট ছাকচেছ এনেকে দেখাই দিলে আৰু ছাকচেছফুলি দেখুৱাৰ লগে লগে তেওঁ বেংক একাউণ্টত টকাটো গুচি গ'ল হয় বন্ধুসকল আপোনালোকেও যদি এনেদৰে পেমেণ্ট ফাইল ৰিজেক্টেড বা এজেন্সি বুলি দেখাই আছে তেতিয়াহ'লে আপোনালোকে কোনো ধৰণৰ ভয় কৰিব নালাগে এই টকাটো কেতিয়াও ঘূৰি নাযায় সেই টকাটো আপোনাৰ বেংক একাউণ্টত সোমাই যাব আপুনি সেই বেংক একাউণ্টত সোমাবৰ বাবে একো কৰিব নালাগে আপোনালোকে পেমেণ্ট ফাইল ৰিজেক্টেড বা এজেন্সি বুলি দেখুৱাৰ পাছতো আপুনি একো নকৰাকৈ আপোনাৰ পেমেণ্ট ছাকচেছ বুলি দেখাই দিব কিন্তু আপোনাৰ অলপ দিন লাগিব কিয়নো এমাহ দুমাহ মান আপোনাৰ লাগিব পাৰে তাৰ এমাহ যে পেমেণ্ট ফাইল ৰিজেক্টেড বাই এজেন্সি বুলি দেখুৱাৰ পাছত এমাহ দুমাহৰ পাছত অৰ্থাৎ এমাহ দুমাহৰ পাছত আপোনাৰ বেংক একাউণ্টত টকাটো সোমাই যাব আৰু বেংক একাউণ্টত টকাটো সোমোৱাই যোৱাৰ লগে লগে পেমেণ্ট ছাকচেছ বুলি দেখাই দিব বন্ধুসকল আপোনালোকৰ নিশ্চয় এতিয়া মনৰ যিটো খুৰধনি আছিল খুৰধনি নিশ্চয় মৰিল কিয়নো আপোনালোকে নিশ্চয় চাগে ভাবি আছিল সকলোৱে পেমেণ্টটো তেওঁ পাবনে আপোনালোকে সেই টকাখিনি যিখিনি টকা পাব তাত দেখাই আছিল সেই টকাখিনি আপোনালোকে লাভ কৰিবনে নকৰে যিহেতু পেমেণ্ট ফাইল ৰিজেক্টেড বাই এজেন্সি দেখাই দিলে কিন্তু আপোনালোকে ভয় কৰিব নালাগে আপোনাৰ এমাহ বা দুমাহৰ পাছত আপোনাৰ সেই টকাখিনি বেংক একাউণ্টত ডাইৰেক্ট সোমাই যাব পেমেণ্ট ছাকচেছ বুলি দেখাই দিব আপোনালোকে নিশ্চয় গমেই পাই যাব এমাহ দুমাহৰ পাছত বন্ধুসকল আপোনালোকক এইখিনি ইনফৰ্মেশ্যন দিবলৈ যত্ন কৰিলোঁ আপোনালোকৰ মনৰ খুদনিটো মাৰিবলৈ আমি যত্ন কৰিলোঁ যদি ভিডিঅ' চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু সকলো বন্ধু বান্ধৱলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বন্ধুসকল আপোনালোকে যদি আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব থেংক ইউ